নমস্কাৰ, টাইম এইটো দৰ্শকসকলক এই মুহূৰ্তত মই অংকিতাই স্বাগতম জনাইছোঁ। মাত্ৰ কেইদিনমান পূৰ্বে ঘোষণা কৰা হৈছিল যে অসমত এবছৰৰ বাবে নিষিদ্ধ কৰা হৈছে গুটখা পান মছলা, কিন্তু এই কথা কিমান দূৰ সত্য, ইয়াৰ আঁৰত আচলতে কি আছে আমি জনাব বিচাৰিছোঁ আপোনালোকক এই মুহূৰ্তত, যে অসমত গুটখা নিষিদ্ধ নহয় আৰু সেই কথা ইতিমধ্যে স্পষ্ট হৈ পৰিছে। অসমত বন্ধ নহয় গুটখা, চৰ্চাৰ অন্ত পেলাইছে মন্ত্ৰী পীযুষ হাজৰিকাই, তেওঁ এই কথা ঘোষণা কৰিছে। আৰু গুটখা সন্দৰ্ভত উচ্চ ন্যায়ালয়ত এতিয়াও এটা গোচৰ চলি আছে। অসমত গুটখা নিষিদ্ধ সংক্ৰান্তত এতিয়াও চূড়ান্ত ৰায় উচ্চ ন্যায়ালয়ে দিয়া নাই বুলি উল্লেখ কৰা হৈছে। আৰু চৰকাৰী পক্ষই দুবাৰকৈ গুটখা লবিৰ ওচৰত পৰাস্ত হৈছে বুলিও তেওঁ মন্তব্য কৰিছে, যাৰ বাবে অসমত গুটখা বন্ধ কৰিবলৈ অপাৰক হৈছে এতিয়া চৰকাৰ। আৰু মন্ত্ৰী পীযুষ হাজৰিকাই এই কথা ঘোষণা কৰিছে, সকলোবোৰ চৰ্চাৰ অন্ত পৰিছে। মাত্ৰ কেইদিনমান পূৰ্বে ঘোষণা কৰা হৈছিল যে অসমত এবছৰৰ বাবে বন্ধ হ'ব গুটখা, পান মছলা আদি বন্ধ হৈ পৰিব, কিন্তু পীযুষ হাজৰিকাই মন্তব্য কৰিছে যে সেই প্ৰক্ৰিয়াটো আচলতে কিদৰে চলি আছে। গুটখা সন্দৰ্ভত উচ্চ ন্যায়ালয়ত এতিয়াও এটা গোচৰ চলি থকা বুলি মন্তব্য কৰিছে। টাইম এইটত এই মন্তব্য কৰিছে ৰাজ্যিক স্বাস্থ্য মন্ত্ৰীগৰাকীয়ে। তেওঁ কৈছে চৰকাৰী পক্ষই দুবাৰকৈ গুটখা লবিৰ ওচৰত পৰাস্ত হৈছে, যাৰ বাবে অসমত গুটখা বন্ধ কৰিবলৈ অপাৰক হৈছে এতিয়া চৰকাৰ। 2013 চনত অসম চৰকাৰে অসমত জৰ্দা জাতীয় গুটখা নিষিদ্ধ কৰিছিলে, কিন্তু 2017 চনত গুটখা কোম্পানীবিলাকে গুৱাহাটী উচ্চ ন্যায়ালয়ত আবেদন কৰিছিলে আমাৰ চৰকাৰৰ, অসম চৰকাৰৰ যিটো নিৰ্দেশ আছিলে বা যিখন আইন আছিলে তাক আঁতৰাব লাগে বুলি। গতিকে অসম যিহেতু হাইকোৰ্টত অসম চৰকাৰ আমি পৰাজিত হৈছিলোঁ, গতিকে আমি এই মুহূৰ্তত একেবাৰে গুটখা বন্ধ কৰাটো আমাৰ কাৰণে সম্ভৱ নহয়। মই আকৌ কৈছোঁ, অসম চৰকাৰৰ সদিচ্ছা থকাৰ কাৰণে সেইখিনি সময়তো অসমৰ স্বাস্থ্যমন্ত্ৰী আছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, আৰু তেখেতেই মই সেইখিনি সময়ত বিধায়ক আছিলোঁ, তেখেতেই ব্যক্তিগতভাৱে ইনিচিয়েটিভ লৈ গুটখা অসমত বেন কৰিছিলে। গুটখা মানে পান মছলাটো নহয়, জৰ্দা বেন কৰিছিলে। গতিকে তেনেকৈ চলি আছিলে, কিন্তু মই আকৌ কৈছোঁ 2017 চনত অসম চৰকাৰ আমি গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ডিভিজন বেঞ্চত পৰাজিত হৈছিলোঁ, গতিকে এই মুহূৰ্তত আমি বেন কৰিব পৰা পৰিৱেশ আমাৰ বা অৱস্থা নাই। আমাৰ ফুড ছেফটি ডিপাৰ্টমেণ্টে এখন অৰ্ডাৰ উলিয়াইছে, যিখন আপোনালোকে দেখিছে, যিখন দেখুৱাই আছে, এখন চৰ্চাত আছে। তাত এটা কথা কোৱা হৈছে যে যিটো খাদ্যত টবাকো বা নিকটিন থাকিব, মানে পান মছলাটো নহয়, পান মছলা বা মানে ধৰি ল'লোঁ এটা চুপাৰীৰ পান মছলা, তাত নিকটিন যদি থাকে, তাত যদি টবাকো থাকে, তেতিয়া সেইটো বেন কৰা হ'ব। বা মোক তেখেতলোকে বুজোৱা মতে ধৰি ল'লোঁ ইলাচি এটাত, ইলাচিৰ পেকেটো আমি বজাৰত আমাৰ পান মছলাৰ কোম্পানীবিলাকে বিক্ৰী কৰে, ইলাচিটোত যদি নিকটিন দিয়া আছে তেতিয়া সেই প্ৰডাক্টটো বেন, আৰু এইটো প্ৰত্যেক বছৰে ওলাই থাকে। কিন্তু মই ব্যক্তিগতভাৱে কওঁ, ব্যক্তিগতভাৱে মই উপলব্ধি কৰোঁ টবাকো বা এনেকুৱা ধৰণৰ পান মছলা গুটখা বেন হ'ব লাগে, কিন্তু মই আকৌ কৈছোঁ হাইকোৰ্টৰ ওপৰত আমি নহয়, হাইকোৰ্টৰ বা চুপ্ৰিম কোৰ্টৰ ঊৰ্ধত আমি নহয়, গতিকে আমাৰ কিছু কাৰিকৰী অসুবিধা আছে। পৰৱৰ্তী সময়ত যদি কেতিয়াবা অসম চৰকাৰে আমি কেছত জিকোঁ বা আমি বেন কৰিব পাৰোঁ, মই ব্যক্তিগতভাৱে অত্যন্ত সুখী হ'ম। কিন্তু এতিয়া এই অৰ্ডাৰটোৰ কিবা ভেলিডিটি থাকিব নাথাকে? চব মই আকৌ কৈছোঁ, এইটো পান মছলা গুটখা বেন কৰা বুলি নাই, ইনডিগ্ৰিয়েণ্ট কথাটো অকণমান তাতে লিখিত আছে যে ধপাত আৰু নিকোটিন আছে। ইণ্টাৰপ্ৰিটেশ্যনৰ এটা সমস্যা হৈছে যে যোনটো খাদ্যত ইয়াত লেখা ফুড ছিকিউৰিটি এক্টৰ অধীনত যোনটো খাদ্যত খাদ্যবস্তুত নিকোটিন বা ধপাত থাকিব সেইটোহে বেন, তেনেকুৱা অৰ্ডাৰটো আমাৰ এই যিখন চন্দ্ৰিমা বৰুৱা ডাঙৰীয়া অৰ্ডাৰত চহী কৰিছে সেই অৰ্ডাৰটোত আছে। কিন্তু মই আকৌ কৈছোঁ যে গুটখা বেন কৰাটো এই মুহূৰ্তত আমাৰ পক্ষে সম্ভৱ এইটো কাৰণেই নহয়, গুৱাহাটী হাইকোৰ্টে ইতিমধ্যে অৰ্ডাৰ দি থৈছে যে অসমত
গুটখা আৰু সেয়া পীযুষ হাজৰিকাৰ ভাষ্য আমি শুনাইছো টাইম এইটৰ এডিটৰ পৰাগমণি এডিটৰ এক বিশেষ অনুষ্ঠানৰ মাজত তেওঁ সেই গুৰুত্বপূৰ্ণ মন্তব্যটো কৰিছে আৰু সেই মন্তব্যৰ উল্লেখ কৰা হৈছে যে যিসমূহ আচলতে পাণ মচলা বুলি উল্লেখ কৰা য'ত নিকটিন জাতীয় য'ত জৰ্দাজাতীয় বস্তু থাকিব সেইসমূহ বেন কৰাৰ তেওঁলোকে এই অৰ্ডাৰখনত আছে বুলি উল্লেখ কৰিছে কিন্তু তেওঁলোকে এতিয়াও কৈছে যে ইয়াৰ পূৰ্বে হিমন্ত বিশ্ব শৰ্মা যেতিয়া স্বাস্থ্যমন্ত্ৰী আছিল তেতিয়া তেওঁ এটা কথা উল্লেখ কৰিছিল ইয়াত বেন কৰাৰ কথা তেওঁ উত্থাপিত কৰিছিল কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে সেই বেন কৰাৰ ক্ষেত্ৰত তাৰ পাছত আবেদন কৰা হৈছিল বিভিন্ন ধৰণৰ গোচৰ এতিয়াও চলি আছে আৰু উচ্চ ন্যায়ালয়ত বৰ্তমান সেই গুটখা সন্দৰ্ভত এক গোচৰ চলিয়ে আছে সেই গুটখা নিষিদ্ধ সংক্ৰান্তত এতিয়াও চূড়ান্ত ৰায় আচলতে প্ৰদান কৰা হোৱা নাই গতিকে তেওঁলোকে সেই ৰায় নিদিয়াকৈ সেই পদক্ষেপ অতি সোনকালে গ্ৰহণ কৰিব নোৱাৰে কিন্তু এই প্ৰক্ৰিয়াটো চলি আছে বুলি উল্লেখ কৰিছে পীযুষ হাজৰিকাই আৰু তেওঁলোকে কৈছে চৰকাৰী পক্ষ দুবাৰকৈ গুটখা লবিৰ ওচৰত পৰাস্ত হৈছে গতিকে অসমত গুটখা বন্ধ কৰিবলৈ এতিয়া তেওঁলোক অপাৰক বুলি উল্লেখ কৰিছে আৰু পীযুষ হাজৰিকাই সেই মন্তব্য কৰিছে এক অনুষ্ঠানৰ মাজত।